নমস্কাৰ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী ভয়েস অফ এডিটৰ ইন চিফৰ আজি গিনিজ বুক অৰ্থাৎ বিহু গিনিজ বুকত নাম সোমাবলৈ আৰু মাত্ৰ কেইটামান এটা পহৰ বাকী আছে তাৰ পিছত আহিব ভাল খবৰটো আৰু এই ভাল খবৰটোক লৈ ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক অনুষ্ঠিত কৰে গুৰুত্বপূৰ্ণ কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেওঁ উল্লেখ কৰে পূৰ্বতে সৰু সজাই ষ্টেডিয়ামত যেতিয়া এই বিহু চাবলৈ গৈছিল মুখ্যমন্ত্ৰীয়ে কৈছিল যে মই এটা ভাল খবৰ দিম বিহুৰ নাচনী আৰু ঢুলীয়াসকলক আৰু আজি সেই ভাল খবৰ তেওঁ ইতিমধ্যে যোগান ধৰে কেবিনেট সিদ্ধান্তত মুখ্যমন্ত্ৰীৰ কেইবাটাও গুৰুত্বপূৰ্ণ সংবাদমেল আৰু এই গুৰুত্বপূৰ্ণ সংবাদমেলত প্ৰতিজন বিহুৱা বিহুৱতীলৈ 25,000 টকাৰ বৰঙণি আগবঢ়াইছে ই আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে 13 এপ্ৰিলত বিহুৱে বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিব আৰু এই সম্পৰ্কে উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী উপস্থিতিত 14 তাৰিখে গিনিজ বুক ৰেকৰ্ড অৰ্পণ সমানে অৰ্পণ কৰিব ইয়াতকৈ ডাঙৰ খবৰ আমাৰ এই মুহূৰ্তৰ খবৰ সেয়া হৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 14 তাৰিখে সৰু সজাই ষ্টেডিয়ামলৈ আহিব আমাৰ সকলোৱে অৱগত কিন্তু সৰু সজাই ষ্টেডিয়ামত অহাৰ সময়ত আমাৰ ধাৰণা আছিল আমি ভাবিছিলোঁ যে তেতিয়াই গিনিজ বুক অফ ৰেকৰ্ডৰ যিসকল কৰ্মী তেওঁলোক আহিব আৰু তাতে পৰ্যবেক্ষণ কৰিব নহয় 13 তাৰিখেই তেওঁলোকে এয়া পৰ্যবেক্ষণ কৰি এই যি ৰেকৰ্ড সেই ৰেকৰ্ড 14 তাৰিখে তেওঁলোকে পত্ৰ প্ৰদান কৰিব অৰ্থাৎ কাইলৈ গিনিজ বুক অফ ৰেকৰ্ডত আমাৰ নাম সোমাব দুটা শিতানত সোমাব সেই সম্পৰ্কেও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই খুব স্পষ্টভাৱে জানিবলৈ দিছে আৰু দুটা কি কি এটা হৈছে ঢুলীয়াৰ বাবে আছুতীয়া ৰেকৰ্ড হ'ব আৰু নাচনীৰ বাবে আছুতীয়া ৰেকৰ্ড হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে যি 10,000 বিহুৱা আৰু নাচনীয়ে অংশগ্ৰহণ কৰিব তেওঁলোকৰ প্ৰতিজনলৈকে 25,000 টকাৰ মাননি আগবঢ়াব আজিৰ কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আকৌ এবাৰ মই আপোনালোকক জনাইছোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিহুক কেন্দ্ৰ কৰি বিহু বিশ্ব ৰেকৰ্ডৰ প্ৰাক পহৰত তেওঁ ঘোষণা কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য আগবঢ়াইছে এই গুৰুত্বপূৰ্ণ তথ্যৰ ভিতৰত মুখ্য তথ্যটোৱে হ'ল যে যিসকল 10,000 বিহুৱা আৰু নাচনীয়ে অংশগ্ৰহণ কৰিব তেওঁলোকক 25,000 টকাকৈ বৰঙণি আগবঢ়াব প্ৰতিগৰাকী নাচনী আৰু বিহুৱাই 25,000 টকাৰ বৰঙণি লাভ কৰিব বুলি তেওঁ জানিবলৈ দিয়ে সমান্তৰালভাৱে তেওঁ জনাইছে যে গিনিজ বুক অফ ৰেকৰ্ডত 13 তাৰিখেই ৰেকৰ্ড সম্পন্ন হ'ব 14 তাৰিখে কেৱল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত সেই ৰেকৰ্ডৰ যি পাঠ সেই পাঠ কৰোৱা হ'ব 13 তাৰিখে বিশ্বৰ যি ৰেকৰ্ড হ'ব সেই ৰেকৰ্ড ক'ত ক'ত হ'ব প্ৰথম সেই ৰেকৰ্ড হ'ব নাচনীক লৈ পেলাই আৰু দ্বিতীয় ৰেকৰ্ড হ'ব ঢুলীয়াক লৈ অৰ্থাৎ ঢুলীয়া আৰু নাচনীয়ে একেলগেই যদি সৰু সজাই ষ্টেডিয়ামত গুম গুমাব বিশ্ব ৰেকৰ্ড কিন্তু বিহুক লৈ দুটাকৈ হ'ব এটা ঢুলীয়াৰ ক্ষেত্ৰত হ'ব এটা নাচনীৰ ক্ষেত্ৰত হ'ব আজিৰ কেবিনেটত কেইবাটাও ইয়াৰ লগতে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেওঁ বিহু কেন্দ্ৰিক কথা উল্লেখ কৰিছে বিহু আমি কেনেকৈ পালিব লাগে চৰকাৰে অহা বছৰৰ পৰা বিহু 7-দিনীয়া বিহু পালন কৰিব বুলি তেওঁ ঘোষণা কৰে এই 7-দিনীয়া বিহু প্ৰতিখন জিলাই জিলাই পালন কৰিব চৰকাৰীভাৱে অৰ্থাৎ চৰকাৰৰ হাতত এতিয়া বিহু গ'ল অসমৰ ৰঙালী বিহুৰ যি 7-দিনীয়াৰ যি পৰম্পৰা সেই পৰম্পৰা কেৱল সমাজৰ সন্মুখতে নাৰাখি চৰকাৰে নিজা উদ্যোগত নিজা প্ৰচেষ্টাৰেও 7-দিনীয়া বিহু তেওঁলোকে পালন কৰিব প্ৰতিখন চৰকাৰে পালন কৰিব বুলি তেওঁ উল্লেখ কৰে আৰু ইয়াৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি কেবিনেট বৈঠকৰ পিছৰ অনুষ্ঠিত হোৱা এই গুৰুত্বপূৰ্ণ সংবাদমেলত ঘোষণা কৰে যে কোনো কাৰণতে বিহু কমিটিসমূহে চান্দা তুলিব নোৱাৰিব আৰু বিহু কমিটি বিহু য'ত অনুষ্ঠিত হ'ব বিহুৰ পেণ্ডেল য'ত অনুষ্ঠিত হ'ব সেই পেণ্ডেলৰ ভিতৰত সুৰাপান নিষেধ 200-250 কিলোমিটাৰ নিগমত সুৰাপান কৰিব আৰু বিহু কমিটিৰ সদস্যসকলক তেওঁ আহ্বান জনায় যে কোনো কাৰণতে সুৰাপান কৰি যাতে বিহু অনুষ্ঠিত কৰা সমিতিৰ সদস্যসকলক কোনোৱে দেখা নাপায় ইয়াৰ লগতে বিহু সমিতিক চান্দা তোলা সংস্কৃতি বন্ধ কৰিবলৈ আহ্বান জনায় কয় যে গাঁৱে গাঁৱে ঘৰে ঘৰে চোতালে চোতালে সমিতিয়ে বিহু মাৰিব লাগে অন্ততঃ এই বিহু মাৰিলে যি আদান প্ৰদান হ'ব এই আদান প্ৰদানত আত্মীয়তা থাকিব অৰ্থাৎ গৃহস্থক কুশলে থকাৰ যি আশীৰ্বাদ দিব সেই আশীৰ্বাদৰ বিনিময়ত যি মাননী তেওঁলোকৰ নিজৰ ইচ্ছামতে দিব সেই মাননীয়ে আত্মীয়তা বঢ়াব বুলি তেওঁ গুৰুত্বপূৰ্ণ মন্তব্য কৰে আৰু কয় যে গাঁৱে গাঁৱে বিহু আৰু হুঁচৰি যদি চলি থাকে তেতিয়াহ'লে অসমীয়া সংস্কৃতিৰ যি এটা টান যিধৰণে অসমীয়া মানুহৰ মাজত এটা
বিহু কেন্দ্রিক দুর্বলতা থাকে, সেই দুর্বলতার একটা সুন্দর রূপ, পরিশীলিত রূপ আমি দেখবলে পাম বলে গুরুত্বপূর্ণ মন্তব্য করে। আর কি মন্তব্য করে গুরুত্বপূর্ণ সিদ্ধান্ত কেবিনেট সম্পর্ক, আন কিছু কথাও মই আপনার সম্মুখ আনিম, কিন্তু তার পূর্বে দেখাইছো ডক্টর হিমন্ত বিশ্ব শর্মার কেবিনেট বৈঠকর পিছর সংবাদ মেলর প্রিয় অংশ। ওয়ার্ল্ড রেকর্ডর কামটো আমি অহাকালিয়ে সমাপন করি, সেই কারণে মই গুৱাহাটীবাসী রাইজক অহাকালি 5:30 বজাৰ পৰা অলপ এক ঘন্টা আগত আহিলে ভাল, অহাকালি মই বিহু চাবৰ কাৰণে বিনম্ৰতাৰে নিবেদন কৰিছো। পৰহি দিনাখন স্বাভাৱিকতে ট্ৰেফিকৰ সমস্যা থাকিব, বিভিন্ন থাকিব, সেইকাৰণে পৰহি যিসকলে পাছ পাইছে, প্ৰৱেশ পত্ৰ কলাক্ষেত্ৰৰ পৰা লৈছে, তেওঁলোক আহিব, কিন্তু অহাকালি বিশেষ কোনো ছিকিউৰিটিৰ কথাও নাথাকে স্বাভাৱিকখিনিক বাদ দি। সেইকাৰণে মই গুৱাহাটীৰ ৰাইজক বিহু নৃত্য চাবৰ কাৰণে 5:30 বজাৰ পৰা 6:30 বজাৰ ভিতৰত আহ্বান জনাইছোঁ। আৰু যোৱাকালি আমি ৰেকৰ্ডখন কৰিম, প্ৰধানমন্ত্ৰীৰ সন্মুখত ৰেকৰ্ডটো আমাৰ হাতত তুলি দিব। দ্বিতীয়তে আজি আমাৰ কেবিনেটত এটা সিদ্ধান্ত হৈছে যে আজি যিসকল বিহু আৰু বিহুৱতী আহিছে এলং উইথ দ্য মাষ্টাৰ ট্ৰেইনাৰ্ছ, ৰাজ্য চৰকাৰে তেওঁলোকক ভৱিষ্যতেও বিহুৰ প্ৰদৰ্শন যাতে তেওঁলোকে ৰাখিব পাৰে, ঢোল আদি কিনিব পাৰে, চৰ্চা অব্যাহত ৰাখিব পাৰে, সকলোকে আমি 25,000 টকাকৈ এটা বৰঙণি আগবঢ়াম, তেনেকৈ আমি ঠিক কৰিছোঁ, আৰু সকলোৱে 25,000 টকাকৈ ৰাজ্য চৰকাৰৰ পৰা তেওঁলোকে পাব। নিশ্চিতভাৱে এয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকক জনালে। ইতিমধ্যে আপোনালোকক অৱগত যে আটাইতকৈ ডাঙৰ খবৰটো হৈছে 25,000 টকাকৈ মাননি বৰঙণি আগবঢ়াব যি 10,000 নাচনী আৰু ঢুলীয়াৰ বাবে। কিন্তু আমি আশা কৰিছিলোঁ যে এই ঢুলীয়া আৰু নাচনীৰ বাবে এটা দীঘলীয়া বিশেষ পৰিকল্পনা তেওঁ দিব নেকি, কাৰণ ঢুলীয়া আৰু নাচনীক কেন্দ্ৰ কৰি যথেষ্ট প্ৰশ্ন উত্থাপন হয়। ঢুলীয়া আৰু নাচনীক যিধৰণে গুৰুত্ব দিব লাগে, যিধৰণে ঢুলীয়া আৰু নাচনীৰ প্ৰয়োজন আমি অনুভৱ কৰোঁ, সেইধৰণে তেওঁলোকক এটা মৰ্যাদা দিয়া নহয়। এয়া এককালীন বৰঙণিহে প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। এই এককালীন বৰঙণি এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত শেষ হৈ যাব, তাৰপিছত ঢুলীয়া আৰু নাচনীৰ যি দৃঢ়তা থাকিব লাগিব, যি সন্মান থাকিব লাগিব, যি গুরুত্ব থাকিব লাগিব, সেই গুরুত্ব কেনেকৈ থাকিব, মই ভাবো যে সরকারে সেই সম্পর্কেও চিন্তা করার প্রয়োজন আছে যে যি 10,000 নাচনী আর ঢুলিয়াই এই বিশ্ব রেকর্ডত অংশগ্রহণ করেছে, অসমৰ বিভিন্ন কোণৰ পৰা তেওঁলোক আহিছে, তেওঁলোকে 25,000 টকাৰ বৰঙণি পাইছে, খুব ভাল খবৰ। কিন্তু সমান্তৰালভাৱে তেওঁলোকৰ বাবে স্থায়ী এক মর্যাদা, স্থায়ী এক আসন যাতে সুরক্ষিত হয়, তার বাবেও কিছু চিন্তা করার প্রয়োজন আছে। আর সেই আহ্বান আমার ভয়েস অব এডিটর ইন চিফর পর মানে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক আহ্বান জানাইছো। দ্বিতীয়টো পর্যায়লৈ মই আহিছো, দ্বিতীয় বিষয়টোলৈ আহিছো। দ্বিতীয় বিষয়টো যোৱা প্রায় 72 ঘণ্টা ধরে সাংঘাতিকভাবে কঠোর সমালোচনা হয়ে আছে সামাজিক মাধ্যমত। আপনাদের দেখবলে পাইছে বিহুক কেন্দ্র করে কঠোর সমালোচনা হয়েছে। পোনপ্রথমভাবে এই বিহুর একটা বিশ্ব রেকর্ডর যে পরম্পরা সরকারে আরম্ভ করলে প্রথমবারের বাবে, ইয়ার বাবে রেকর্ড করিবর কারণে গুয়াহাটিল যেটা 10,000 নাচনী আর ঢুলিয়া আহিল, কিছু সংখ্যক নাচনী আর ঢুলিয়াই থাকিবলে সুবিধা পোৱা নাই বলে অভিযোগ উত্থাপন হয়েছিল প্রথম দিনা যেটা গুয়াহাটিত নাইট সুপারে আহি পাইছিল, তারপরে সেই ধরনের অভিযোগ উত্থাপন হয়েছিল। আর সেই অভিযোগের ভিত্তিত কেইখনমান ফটো সামাজিক মাধ্যমত ব্যাপক প্রচার হয়েছিল, আপনাদের সকলে দেখবলে সক্ষম হল, আর তাক ব্যাপক সমালোচনা আরম্ভ হল। বহু লোকে এই ধরনের কবলৈ চেষ্টা করলে ই একটা চমক, 100 কোটি টকার এক প্যাকেজ লৈ বিহুক লৈ বিশ্ব দরবারত থিয় করার যে চেষ্টা করা হয়েছে সেই চেষ্টা কেতিয়াবাই হয়ে গেছে বলে সেই সমালোচকসকলে মন্তব্য করে। মূল কথা আমি জনাত 100 কোটি টকার প্রসঙ্গটো কোরপা আহিল নাজানো, কারণ সরকারে এতিয়ালৈকে 100 কোটি টকা যে ইয়াত খরচ হব সেই সম্পর্কে সরকারিভাবে তেওঁলোকে কিন্তু আমাক জনোৱা নাই, সংবাদ মাধ্যমে এই সম্পর্কে জ্ঞাত নহয়। 100 কোটি টকা উড়া বাতৰি নে সঁচাকৈ 100 কোটি টকাই ধার্য কৰিছে বিশ্ব ৰেকৰ্ডৰ বাবে, সেই সম্পর্কে অধিক তথ্য জনার নিশ্চয় প্রয়োজন আছে। কিন্তু সমান্তৰালভাৱে আমি চাব লাগিব যে ইয়াক আমি যে কঠোর সমালোচনা কৰিছো, কোন সরকারে এয়া অনুষ্ঠিত কৰিছে সেয়া ডাঙৰ কথা নহয়। আমাৰ বোধেৰে এয়া ডাঙৰ কথা হৈছে যে
ডাঙৰ কথা হৈছে বিহু বিশ্বলৈ লৈ যোৱাৰ এটা চেষ্টা কৰা হৈছে বিশ্ব বিশ্বত বিহু এনেও আছে কিন্তু ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে এনে পদ্ধতিসমূহ এক উচিত পদক্ষেপ বুলি আমি ভাবোঁ কিয়নো অসমীয়াৰ স্বাভিমান পৃথিৱী যদি প্ৰতিষ্ঠা হ'ব ই খুব সৰু কথা নহয় ই খুব এৰি দিব পৰা কথা নহয় আৰু সেইটোৱে আমাৰ কাৰণে আটাইতকৈ ভাল খবৰ আৰু গুৰুত্বপূৰ্ণ খবৰ বুলি আমাৰ অনুভৱ হয় সেইবাবে কঠোৰ সমালোচনা কৰা সকলো চিন্তা কৰিব লাগে যে বিহুৰ সময়ত অসমীয়াৰ বাবে ইয়াতকৈ ভাল কি খবৰ হ'ব পাৰে ৰাজনীতি থাকিব কোনোবা চৰকাৰে পাতিছে চমক সৃষ্টিৰ এটা চেষ্টা কৰিছে বুলি অভিযোগ থাকিব কিন্তু যিহেতু বাপতি সাহোন বিহু এই বিহুৰ লগত প্ৰতিজন অসমীয়াৰ সম্পৰ্ক আছে আত্মীয়তা আছে আৰু এই বিহু দেশে বিদেশে প্ৰতিষ্ঠা হ'লে যিহেতু প্ৰতিজন অসমীয়াই এক সুখ অনুভৱ কৰে চমক বুলি ভবা এই বস্তুটোৰ মাজেদিও কিন্তু আপোনাৰ সেই স্বাভিমান প্ৰকাশ পাব সেইবাবে মই ভাবোঁ যে এই বিষয়টোক লৈ চোকা সমালোচনা হোৱাৰ প্ৰয়োজন নাই 10,000 নাচনী আৰু বিহুৱতীৰ যি বিহুৱতী সেই বিহুৱতী এটা ভাল সুকলমে কাম কৰিবলৈ আগবাঢ়ি আহিছে তাক আমি সকলোৱে আদৰণি জনোৱা উচিত মই বিদায় লৈছোঁ ভইচ অফ এডিটৰ ইনষ্টিটিউটৰ পৰা বিষ্ণু বিদায় লোৱাৰ প্ৰাক মুহূৰ্তত আহক গিনিজ বুক অফ ৰেকৰ্ডৰ বাবে নাচনীয়ে কি ধৰণে আয়োজন কৰি আছে এক মুহূৰ্তৰ কিছু মন লোভা ছবি আপোনালোকৰ সন্মুখত